Good morning, all of you. Delta Maths YouTube channel to another video lo punorba swagatam janaisu moi Dibojyoti hoike. So aji ei video dot ami BSc second semester jekon differential equation paper hoy he question paper khonor another important topic ami hikibo goi asu aru ei video to tomaloke skip nokora hekholoke sabole jotno koriba jate aji jikhini concept tomalokor logot alochona kora hoy he concept khini jate eta point to miss hoi na jay aru jodi tomaloke video to gurutto hohokare ধৈৰ্য সহকাৰে তোমালোকে যদি হেকলকে সোৱা তেনে হলে যেটো টপিক আজি ডিসকাস কৰিব গৈ আছো সেই টপিকটোৰ লগত ৰিলেটেড যিবোৰ প্ৰবলেমছ তোমালোকৰ যেটো আপকামিং এক্সাম হয় তো সেই এক্সামত অহা যিবোৰ কোৱেশ্চনছ আছে সেই কোৱেশ্চনছবোৰ এই টপিকটোৰ সহায়ৰে সেই কোৱেশ্চনছবোৰৰ লগত ডিল কৰে কোনো ধৰণৰ অসুবিধা নহয় তোমালোকে ধুনীয়াকৈ সেই প্ৰবলেমছবোৰৰ লগত ডিল কৰিব পাৰিবা আৰু যিকোনো প্ৰবলেম এই টপিকটোৰ লগত ৰিলেটেড যদি আহি যায় তেনে হলে তোমালোকে ধুনীয়াকৈ সেই কোৱেশ্চনছবোৰৰ লগত ডিল কৰিব পাৰিবা আৰু মই শিওৰ যে এই টপিকটোৱে তোমালোকক ডেফিনেটলি সহায় কৰিব এক্সামত আৰু এই টপিকটো এটা বহুত ইম্পৰ্টেন্ট টপিক হয় আৰু এক্সাম পাৰপাজৰো ইম্পৰ্টেন্ট আৰু কাৰণ এই টপিকটোৰ লগত ৰিলেটেড এটা দুটা প্ৰবলেম পৰীক্ষাটো প্ৰায় অহা দেখা পোৱা যায় ঠিক আছে আৰু এই ইম্পৰ্টেন্ট টপিকটো হৈছে বেসিক সেকেন্ড সেমিস্টাৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনখনৰ যেটো ৰংস্কিয়ান বুলি পেলাই তোমালোকৰ যেটো টপিক আছে আৰু সেই টপিকটোৱে মই আজি ডিসকাস কৰিব গৈ আছো আৰু এই টপিকটো পিউৰ মেথমেটিক্সৰ লগতো ৰিলেটেড হৈ আছে গতিকে পিউৰ মেথমেটিক্সৰ কিছুমান কনসেপ্টবোৰ তোমালোকে জানিব লাগিব দ্যাট মিন্স পিউৰ মেথমেটিক্স কোনবোৰ টপিক তোমালোকে ভালদৰে জানিব লাগিব যাৰ সহায়ৰে এই টপিকটো পঢ়াত সহায় হয় সেইবোৰৰ বিষয়ে মই ধুনীয়াকৈ ডিটেইলছ তোমালোকৰ লগত আলোচনা কৰি দিম সো আৰু ৰংস্কিয়ানৰ লগত আছে থিওৰামছ কিছুমান ৰিলেটেড থিওৰামছ বিলাক আৰু সেই থিওৰামছ বিলাকতে এই পিউৰ মেথমেটিক্সৰ দ্যাট মিন্স লিনিয়াৰ এলজেব্ৰা কিছুমান কনসেপ্ট ইউজ হয় আৰু সেই কনসেপ্টবোৰ মই ধুনীয়াকৈ এক্সপ্লেইন কৰি দিবৰ চেষ্টা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে ঠিক আছে সো ৰংস্কিয়ান বুলি ক'লে কি হয় তোমালোকে অলৰেডি কলেজত পঢ়িছা ষ্টিল মই ফাৰ্ষ্ট ডেফিনিশ্যনটো দি লওঁ তেনে ডেফিনিশ্যনটো দিয়াৰ লগে লগে সমান্তৰালভাৱে মই এই ডেফিনিশ্যনটোৰ লগত ৰিলেটেড যিবোৰ প্ৰাসংগিক যিবোৰ কথা হয় সেইবোৰো কৈ যাম আৰু লগতে এই থিওৰামটো এই ডেফিনিশ্যনটো ৰংস্কিয়ানৰ ডেফিনিশ্যনটো দিয়াৰ লগতে ৰংস্কিয়ানৰ লগত তোমাৰ ৰিলেটেড যিবোৰ লিনিয়াৰলি ডিপেন্ডেন্ট ইন্ডিপেন্ডেন্ট সলিউশনছ কি হয় তোমালোকে সেই কথাবোৰকো জানিব পাৰিবা এই ভিডিঅ'টোৰ জৰিয়তে আৰু লগতে ৰংস্কিয়ানৰ লগত ৰিলেটেড আমি প্ৰবলেমছ যিবোৰ হয় সেই প্ৰবলেমছবোৰকো আমি কৰিবলৈ যত্ন কৰিম ঠিক আছে প্ৰবলেমছবোৰ কৰাৰ আগতেও আৰু এটা কৈ লওঁ যে ইয়াতে যিবোৰ থিওৰামছ আছে বহুত ইম্পৰ্টেন্ট হয় সো পৰীক্ষাত অহাৰ খুবেই চান্স আছে আৰু সেই থিওৰামছবোৰ কেনেকৈ পঢ়িব লাগিব কেনেকৈ সহজভাৱে আমি আগবঢ়াই লৈ যাব পাৰোঁ সেই থিওৰামবোৰ আমি সেই কেনেকৈ মুখস্থ নকৰাকৈ আমি থিওৰামছবোৰ আমি ধুনীয়াকৈ পৰীক্ষাত লিখিব পাৰিম বুজি লৈ পেলাই ধুনীয়াকৈ মই সেইবোৰ তোমালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে ধুনীয়াকৈ বুজাই দিম সো বিফোৰ going to discuss the theorems related to Wronskian first let me give you the definition of Wronskian so definition of Wronskian so definition to the Wronskian of n functions the Wronskian of n functions y1x y2x dot ynx is defined is denoted by wx or sometimes it is also denoted by in this way wy1 y2 dot ynx and it is defined to be or you cannot define it is defined to be already পঢ়িছা ইয়াক কেনেকৈ ডিফাইন কৰা হয় যদি আমি এনটা সলিউশনছ লৈ লওঁ ঠিক আছে সো এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ যদি আমি এনটা সলিউশনছ লৈ লওঁ আৰু সেই এনটা সলিউশনছৰ জৰিয়তে যদি আমি ৰংস্কিয়ান এটা কনস্ট্ৰাক্ট কৰিবলৈ যাওঁ আমি কেনেকৈ কনস্ট্ৰাক্ট কৰোঁ সো সেই কনস্ট্ৰাকশনটো কেনেকুৱা ধৰণৰ হয় সেইটো আমি এজ এ ডিটাৰমিনেন্ট হিচাপে আৰু মেট্ৰিক্স আৰু ডিটাৰমিনেন্ট সম্পৰ্কে তোমালোকে জানা আৰু সেইটো আমি ডিটাৰমিনেন্ট হিচাপে ৰংস্কিয়ানটো n
solutions of a differential equation of কেনেকৈ কনস্ট্ৰাক্ট কৰোঁ বুলি ক'লে তোমালোকে কেনেকৈ লিখিবা সেইটো লিখাৰ যেটো ধৰণ আছে যে আমি এজ এ ডিটাৰমিনেন্ট লিখো সো ডিটাৰমিনেন্ট কেনেকৈ লিখো চোৱাচোন wx this and as a determinant আমি কেনেকৈ লিখো ফাৰ্স্ট ৰোটোত আমি লিখো এই যিকিটা এনটা সলিউশন আছে এনটা সলিউশনৰ y1 বুলি লিখিছো আৰু y1 x বুলি লিখিলো কথা নাই y1 y2 ... yn লিখো সেই এনটা সলিউশন লিখো ফার্স্ট রো তো সেকেন্ড রোত কি কৰো আমি সেকেন্ড রোত আমি y1 this that means এই ফার্স্ট রোটোৰ আমি কি কৰো আমি এই ফার্স্ট রোটোৰ আমি কি কৰো আমি কি বনাও এই ফার্স্ট রোটোৰ আমি ডেরিভেটিভস লৈ লওঁ ঠিক আছে yn this y2 this ... yn this ঠিক আছে in the similar way আমি এনেকৈ ডিফাৰেন্সিয়েট কৰি গৈ আমি কি পাওঁ y1 and -1 y2 and -1 ... yn and -1 পাওঁ ঠিক আছে তো Wronskian টো আমি এনে ধৰণে কনস্ট্ৰাক্ট কৰো ঠিক আছে তো Wronskian ৰ কনস্ট্ৰাকচন টো এনে ধৰণে কৰা হয় that means as a determinant of the solutions and its derivatives লিখা হয় ঠিক আছে that means as a determinant of the solutions of the differential equation and its derivatives structure এনেকৈ লিখা হয় তো লিখাৰ তোমালোকে স্ট্ৰাকচাৰটো ভালকৈ মন কৰা y1 কেনেকৈ লিখিছো y1 y2 yn তাৰপিছত লিখিছো y1 this that means এই ফাংচনস কিটাৰে that means y1 y2 yn যদিও differential equationৰ solutions হয় still it is a function of x হয় right so y1 this y2 this ... yn x বুলি লিখিব পাৰা বা এনেকৈ লিখিব পাৰা in short y1 this y2 this ... yn this বুলি লিখিব পাৰা তো similarly এনেকৈ ডিফাৰেন্সিয়েট কৰি গৈ তোমালোকে ডিফাৰেন্সিয়েশনটো কোড কমপ্লিট কৰিব লাগিব ভালকৈ মন কৰিবা ডিফাৰেন্সিয়েশনটো আমি কোড কমপ্লিট কৰি ৰাখিম যে যিমানটা সলিউশনস আছে সেই কিমানটা সলিউশনসৰ এটা কম ডেৰিভেটিভস ল'ব লাগিব সাপোজ তিনটা সলিউশন আছে তেতিয়া হল তিনটা সলিউশন থাকিলে সাপোজ y1 y2 y3 তিনটা সলিউশনস আছে ঠিক আছে তো Wronskian টো আমি কেনেকৈ কনস্ট্ৰাক্ট কৰিম সো ভালকৈ মন কৰিবা সাপোজ y1 y2 আছে ঠিক আছে তো y1 y2 দুটা সলিউশন আছে এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন তেতিয়া Wronskian টো কেনেকৈ কনস্ট্ৰাক্ট কৰিবা তো মই এই স্ট্ৰাকচাৰটোৰ পৰা তোমালোকক মই এই স্ট্ৰাকচাৰটো হৈছে জেনাৰেলাইজ স্ট্ৰাকচাৰ সো জেনাৰেল স্ট্ৰাকচাৰ অফ এ Wronskian আৰু যদি পাৰ্টিকুলাৰলি যদি তোমালোকক দিয়া থাকে এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ দুটা সলিউশন আছে তেতিয়া হলে তোমালোকে এই Wronskian জেনাৰেল স্ট্ৰাকচাৰটোৰ পৰা তোমালোকে Wronskian বোৰ কেনেকৈ কনস্ট্ৰাক্ট কৰিব পাৰিবা সাপোজ এ ডিফাৰেন্সিয়েল ইকুৱেশ্যন হ্যাভ টু সলিউশনস মই ফাৰ্স্ট টু সলিউশনটো ধৰি লৈছো তেতিয়া হলে ইয়াৰ Wronskian টো আমি কেনেকৈ ধৰণে কনস্ট্ৰাক্ট কৰিম ফাৰ্স্ট 1 y2 লিখিম that means ফাৰ্স্ট অৰ্ডাৰত আমি সলিউশনস কিটা লিখো লাইক ইন দিস স্ট্ৰাকচাৰ তেতিয়া হলে নেক্সট কি আহিব ডিফাৰেন্সিয়েশনটো কোলৈকে হ'ব যদি দুটা সলিউশন থাকে তো আপ টু ডিফাৰেন্সিয়েশনটো কোলৈকে হয় n-1 লৈকে that means যিমানটা সলিউশন আছে তাতকে এটা কম ঠিক আছে তো এই স্ট্ৰাকচাৰটো আমি কি ক'ব পাৰো কি কনক্লুড কৰিব পাৰো ভালকৈ মন কৰিবা যে যিমানটা সলিউশন থাকে তাতকে এটা কম ডিফাৰেন্সিয়েশন হয় ঠিক আছে তো তাতকে that means যদি nটা সলিউশনস আছে তেতিয়া হলে তাত ডিফাৰেন্সিয়েশন আপ টু কিহলৈকে হ'ব n-1 টাইমছ ডিফাৰেন্সিয়েশন হ'ব ঠিক আছে যদি দুটা সলিউশন থাকিব এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ যদি দুটা সলিউশন থাকে তেতিয়া হলে Wronskian টো ডিফাৰেন্সিয়েশন কিমান টাইমছ কৰিব লাগিব এবাৰ কম কৰিকে ডিফাৰেন্সিয়েশন কৰিব লাগিব that means যদি n ঠিক আছে যদি nটা সলিউশন আছে তেতিয়া হলে n-1 টাইমছ যদি ডিফাৰেন্সিয়েট কৰিব লগা হয় যদি দুটা সলিউশন থাকে তেতিয়া হলে কিমান টাইম ডিফাৰেন্সিয়েট কৰিব লাগিব 1 টাইমছে ডিফাৰেন্সিয়েট কৰিব লাগিব কাৰণ n-1 কৰি দিব লগা হয় that means 2-1 আমি কৰি দিব লাগিব যদি দুটা সলিউশন থাকে তেতিয়া আমি 1 টাইম ডিফাৰেন্সিয়েট কৰিব লাগিব তেতিয়া হলে আমি কি লিখিম ফাৰ্স্ট ৰোট y1 y2 লিখিম নেক্সট ৰোট কিমান লিখিম y1 this then y2 this লিখিম ঠিক আছে ইন দা সিমিলাৰ ওয়ে যদি তিনটা সলিউশন থাকে লাইক y1 y2 y3 তেতিয়া হলে আমি Wronskian টো কেনেকৈ লিখিম y1 y2 y3 ফাৰ্স্ট ৰোট আমি এনেকৈ লিখিম ফাৰ্স্ট ৰোট আমি কি লিখিম ভালকৈ মন কৰিবা ফাৰ্স্ট ৰোট আমি সলিউশনস কিটা লিখিম দেন আমি কিমান টাইম ডিফাৰেন্সিয়েট কৰিব লাগিব মই কৈছো যে n-1 টাইম ডিফাৰেন্সিয়েশন কৰিব লগা হয় যদি nটা সলিউশন থাকে ঠিক আছে তো ইয়াতে যদি তিনিটা সলিউশন থাকে কিমান টাইমছ ডিফাৰেন্সিয়েট 2 টাইমছ ডিফাৰেন্সিয়েট কৰিব লাগিব এই সলিউশন কিটা সো প্ৰথমে এবাৰ ডিফাৰেন্সিয়েট কৰিম এই নেক্সট ৰোটত এবাৰ ডিফাৰেন্সিয়েট কৰোতে কেনেকৈ লিখো y1 this y2 this y3 this লিখো দেন নেক্সট দুবাৰ ডিফাৰেন্সিয়েট কৰোতে কেনেকৈ লিখো y1 double this y2 double this
y3 double this. So in this structure আমি লিখো ভালকে মন কৰিবা ধুনিয়াকে বুজি পাবা ঠিক আছে সো এটো হৈছে ডেফিনিশন অফ Wronskian আৰু ডেফিনিশন অফ Wronskian ওপৰত তোমালোকে কি বুজিলা যে আমাক যদি কেটামান পার্টিকুলার সলিউশন ফাইনাইট নাম্বারস অফ সলিউশন ডিফারেন্সিয়াল ইকুয়েশন দিয়া থাকে বা আমি সলিউশন ফাইন্ড আউট কৰি লৈ পেলাই আমি যদি Wronskian কনস্ট্ৰাক্ট কৰিব লাগে তেনেহলে Wronskian টো আমি কেনেকৈ দৰে কনস্ট্ৰাক্ট কৰো এজ আ ডিটারমিনেন্ট অফ দা সলিউশনস অফ দা ডিফারেন্সিয়াল ইকুয়েশন এন্ড ইটস ডেরিভেটিভস আৰু কিমান টাইম ডিফারেন্সিয়েট কৰিব লাগে সলিউশনস বিলাকক আমি रो वाइज লিখোতে ডিটারমিনেন্টটো আমি n-1 টাইমস ডিফারেন্সিয়েট কৰিব লাগে যদি n টা সলিউশন থাকে n-1 টাইম ডিফারেন্সিয়েট কৰিব লাগে দুটা সলিউশনস থাকে তো জেনারেল স্ট্রাকচারটো পৰা তোমালোকে আইডিয়া লগাব পাৰা তেতিয়া হলে 1 টাইম ডিফারেন্সিয়েট কৰিব লাগিব তিনটা যদি সলিউশন থাকে তেনে হলে আমি সলিউশনস বিলাকক 2 টাইমস ডিফারেন্সিয়েট কৰিব লাগিব সিন্স ৰিকোয়ার্ড নাম্বারস অফ ডিফারেন্সিয়েশন ইজ n-1 টাইমস রাইট সো আই হোপ বুজি পাইছা তো এতিয়া কেটামান আৰু ডেফিনিশন আছে সো সেই ডেফিনিশন কিটা আমি জানিলো এতিয়া সেই ডেফিনিশন কিটা তোমালোকে ভালকে জানিব লাগিব এটা কাৰণে কাৰণ Wronskianত কিছুমান কনসেপ্টস আছে সেই কনসেপ্টসবোৰ এই ডেফিনিশন কিটাৰ ওপৰত ভিত্তি কৰি মই যেগিটা ডেফিনিশন দিব গৈ আছো সেই ডেফিনিশন কিটাৰ ওপৰত ভিত্তি কৰি আৰু কেটামান কনসেপ্ট আছে পিউৰ ম্যাথমেটিক্সৰ সেই কনসেপ্টখিনি লগত ভিত্তি কৰি Wronskianৰ যিবোৰ কনসেপ্ট আছে সেই কনসেপ্টবোৰ ভালকে আলোচনা কৰিব পৰা যায় বা ভালকে বুজিব পৰা যায় আৰু সেই যিবোৰ কনসেপ্টৰ কথা কৈছো পিউৰ ম্যাথমেটিক্স সেইবোৰ ৰিলেটেড টু লিনিয়াৰ এলজেব্ৰা আৰু লিনিয়াৰ এলজেব্ৰা কি হয় তোমালোকে এটা মনত আহিব পাৰে তোমালোকে বিএসসি ফার্স্ট সেমত তোমালোকে এলজেব্ৰা পেপাৰখন পঢ়িছা ঠিক আছে তাৰে এটা পোৰশনছ আছিল যেটো থাৰ্ড ইউনিট আছিল এলজেব্ৰা পেপাৰখনৰ আৰু সেইটো থাৰ্ড ইউনিটটো এটা মানুহে ডেভিড সি লে বুলি বেলা কিতাপখনৰ পৰা পঢ়িছিলা আৰু থাৰ্ড ইউনিটটো বেসিক্যালি থাৰ্ড ইউনিটটো লিনিয়াৰ এলজেব্ৰা বুলি কোৱা হয় ঠিক আছে তো সেই যিবোৰ টপিক লিনিয়াৰ এলজেব্ৰা বা এলজেব্ৰা পেপাৰখনত পঢ়িছিলা সেই টপিকবোৰ কিছুমান ইম্পৰ্টেন্ট মেট্ৰিক্সৰ লগত ৰিলেটেড বা ডিটারমিনেন্টৰ লগত ৰিলেটেড কিছুমান কনসেপ্ট আছে সেইবোৰ ইয়াত দৰকাৰ হৈ যাব আৰু সিস্টেম অফ লিনিয়াৰ হোমোজেনিয়াস ইকুয়েশনস তোমালোকে পঢ়িছা বা সিস্টেম অফ নন হোমোজেনিয়াস লিনিয়াৰ ইকুয়েশন অফ সিস্টেম অফ ইকুয়েশনস পঢ়িছা সেই কনসেপ্ট সেই যিবোৰ সিস্টেম পঢ়িছা সিস্টেম অফ হোমোজেনিয়াস ইকুয়েশন বা নন হোমোজেনিয়াস সিস্টেম অফ ইকুয়েশন তাৰ লগত ৰিলেটেড কিছুমান কনসেপ্টস আছে সেই কনসেপ্টসবোৰ ইয়াত এই লিনিয়াৰ এলজেব্ৰা পেপাৰখনত খুবেই দৰকাৰ হ'ব আৰু সেই কনসেপ্টবোৰ আমি ইউজ কৰি আমি এই Wronskianৰ লগত ৰিলেটেড যিবোৰ থিওৰি আছে দ্যাট মিন্স থিওৰামছ আছে সেইবোৰ আমি ধুনিয়াকৈ বুজিব পাৰিম সো আমি Wronskianৰ থিওৰামছবোৰ পঢ়াৰ আগতে আমি সেই লিনিয়াৰ এলজেব্ৰা বস্তুবোৰ আমি ভালকৈ এবাৰ বুজি লওঁ ঠিক আছে তো ভিডিওটো অলপ লেংথটো বাঢ়িব পাৰে যেহেতু এই কনসেপ্টবোৰ আলোচনা কৰা যাব এই ভিডিওটোৰ জৰিয়তে আৰু সেই কনসেপ্টবোৰ নাজানিলে তোমালোকে থিওৰামছটো মুখস্থ কৰি পেলাই থৈ দিব লগা হ'ব যেটো এটা বহুত বেয়া হেবিট হয় সো আই এভয়েড দোজ ব্যাড হেবিটস ঠিক আছে সো হেতু কাৰণে মই সেইখিনি কনসেপ্ট আগতে মই ডিসকাস কৰি লওঁ দ্যাট মিন্স কিছুমান কনসেপ্ট আছে লিনিয়াৰ এলজেব্ৰাৰ লগত সেইখিনি মই ডিসকাস কৰি লওঁ দেন উই আৰ গোইং টু লাৰ্ন all the concepts related to Wronskian ঠিক আছে সো ফার্স্ট তোমালোকে লিনিয়াৰ এলজেব্ৰা ফার্স্ট সেমিস্টার পঢ়িছিলা লিনিয়াৰলি ডিপেন্ডেন্ট সেট কি হয় লিনিয়াৰলি ইন্ডিপেন্ডেন্ট সেট কি হয় সো সেই কনসেপ্ট কি আমি ফার্স্ট জানিলো ঠিক আছে আকৌ এবাৰ ৰিকল কৰি দিছো স্টিল তোমালোকে পাইছিলা যদিও সো ফার্স্ট let us write the definition of linearly dependent set of function তো linearly dependent সেটৰ সম্পৰ্কে পঢ়িছা বা set of functions বুলি ক'লেও একো প্ৰবলেম নাই ঠিক আছে set of functions বুলি ইয়াতে কি কাৰণে কোৱা হয় ইয়াতে set of functions বুলি বলে আমি functions বিলাক কি হয় একচুয়ালি ইয়াতে আমি এই set of functions লৈ পেলাই linearly dependent কথাটো ইয়াতে কিয় পঢ়িব গৈ আছো ইয়াতে বেসিক্যালি আমি সলিউশনস বিলাকৰ লগত লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুয়েশন সলিউশনস বিলাকৰ লগত ডিল কৰিবলৈ আমি Wronskian কথাটো পঢ়ো গতিকে ইয়াতে সেই ফাংশনস বিলাকৰ লগত ৰিলেট কৰিবলৈ আমি লিনিয়াৰলি ডিপেন্ডেন্সি যেটো কনসেপ্ট হয় হেতু ফার্স্ট আমি লার্ন কৰিলো ঠিক আছে তো ডেফিনিশন অফ লিনিয়াৰলি ডিপেন্ডেন্ট সেট অফ এটা LD means linearly dependent okay তো set of এটা LD denotes linearly dependent তোমালোকে কনফিউজ নহবা আৰু ধুনিয়াকে বুজি পাই যাবা dependent set of functions linearly dependent set of functions ফার্স্ট তোমালোকে ডেফিনিশনটো লিখি লোৱা n functions y1x y2x
dot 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 y and x are linearly dependent. LD means linearly dependent if there exist scalars c1 c2 dot dot cn, not all are 0, not all are 0, not all are 0, such that c1 y1 c2 y2 dot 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 cn yn equal to 0, right? তো ইয়াতে কোৱা হৈছে কি কোৱা আছে ভালকে ডেফিনিশনটো এতিয়া মন কৰা ঠিক আছে আমি লিনিয়াৰ এলজেব্ৰাত এই লিনিয়াৰলি ডিপেন্ডেন্ট সেট কি হয় ইন্ডিপেন্ডেন্ট সেট কি হয় আমি পঢ়িছিলো বাট ইয়াতে সেট অফ ফাংশনস পঢ়িম দ্যাট মিন্স ফাংশনৰ লগত ৰিলেট কৰিবলৈ পঢ়িম কাৰণ ৰংস্কিয়ানত এই কনসেপ্টটো ইউজ হ'ব লিনিয়াৰলি ডিপেন্ডেন্সি গতিকে আমি ফাৰ্স্ট এই কথাটো জানি লওঁ লিনিয়াৰ এলজেব্ৰাত কি পঢ়িছিলো সেই কথাটো ভালকে বুজিল বাৰমান ঠিক আছে তো n functions y1 y2 dot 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 yn so n functions বুলি ক'লে ইয়াতে basically these are nothing but solutions of a differential equation ঠিক আছে সেই কথাটো কনসিডাৰেচন লৈ পেলাই আমি আলোচনা কৰি লওঁ কথাখিনি ঠিক আছে তো n function suppose actually solution কিটা কি হয় functions of x হয় ন তো n functions y1 y2 dot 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 yn are said to be linearly dependent বুলি কেতিয়া কোৱা হ'ব যদি আমি কেটামান স্কেলাৰ ফাইনাইট নাম্বাৰস অফ স্কেলাৰস অফ এক্সিস্টেন্স পাওঁ লাইক c1 c2 cn টাইপৰ আমি স্কেলাৰস কিটাৰ আমি এক্সিস্টেন্স পাওঁ যিগিটা ইয়াত এটা কন্ডিশন ইয়াতে ইম্পোজ কৰা হৈছে কন্ডিশনটো কি চোৱাচোন নট অল আৰ 0 বুলি দি আছে দ্যাট মিন্স গুটেবোৰ 0 নহয় c1 c2 এটা দুটা 0 হ'ব পাৰে বাট নট অল স্কেলাৰস আৰ 0 দ্যাট মিন্স c1 c2 cn ৰ ভিতৰত এটা দুটা 0 হ'ব পাৰে ঠিক আছে বাট গুটেবোৰ 0 নহয় বুলি পেলাই কৈ আছে তো দ্যাট মিন্স তোমালোকে কি বুজিবা যে at least c1 c2 cn ৰ ভিতৰত at least there exists at least one scalar which is non-zero অতি কমে এটা যদিও তাৰ এটাতকৈ বেছিও non-zero থাকিব পাৰে তুমি অতি কমে এটাও যদি non-zero হৈ যায় দেন আমি তাৰ জৰিয়তে যদি আমি এই লিনিয়াৰ কম্বিনেশন ইকুয়াল টু যদি আমি 0 কৰি দেখাব পাৰো এটো লিনিয়াৰ কম্বিনেশন বুলি কোৱা হয় এনেকে যদি লিখা যায় এই স্ট্ৰাকচাৰটো লিনিয়াৰ কম্বিনেশন অফ the set of functions set of n functions বুলি কোৱা হয় that means y1 y2 dot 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 up to yn লৈকে আৰু এই লিনিয়াৰ কম্বিনেশন ইকুয়াল টু যদি 0 বুলি পেলাই দেখাই দিব পাৰো যে এই স্কেলাৰ কেটাৰ সহায়ৰে that means c1 c2 dot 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 cn যত গুটেকেটা স্কেলাৰ 0 নহয় that means অতিকমে এটা বা দুটা তাতকে বেছিও থাকিব পাৰে নন 0 স্কেলাৰস ঠিক আছে অতিকমেও এটা যদি নন 0 থাকি যায় এই কেটাৰ ভিতৰত at least not এৰসুৱা c1 c2 এ বুজি লোৱা ভালকে সো পিছত এই তোমালোকে যেতিয়া ডিপেন্ডেন্ট ইন্ডিপেন্ডেন্সি ল সহায়ৰে ৰংস্কিয়ানৰ কনসেপ্টবোৰ বুজিবা তেতিয়া এখিনি কথাই তোমালোক সহায় কৰিব ঠিক আছে তো দেয়াৰ এক্সিষ্ট c1 c2 cn দ্যাট মিন্স যদি আমি এনেকুৱা টাইপৰ c1 c2 cn টাইপৰ যদি স্কেলাৰস অফ এক্সিস্টেন্স পাওঁ যত গুটেবোৰ 0 নহয় দ্যাট মিন্স অতিকমে এটা বা দুটা 0 হ'ব পাৰে বা তাতকে বেছি 0 গুটেবোৰ 0 হ'ব নোৱাৰে ঠিক আছে যদি অতিকমে এটা তোমালোকে 0 পাই যোৱা বা তাতকে অধিক দ্যাট মিন্স গুটেখিনি কিন্তু 0 হ'ব নোৱাৰিব ঠিক আছে তো তেতিয়া হলে আমি তাৰ সহায়ৰে সেইবোৰ স্কেলাৰ সহায়ৰে যদি আমি এই লিনিয়াৰ কম্বিনেশনটো ইকুয়াল টু 0 দেখাই দিব পাৰো তেতিয়া হলে আমি কি ক'ব পাৰিম this set of functions that is y1 dot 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 up to yn is said to be linearly dependent ঠিক আছে সো এই কথাটো তোমালোকে জানিব লাগিব ঠিক আছে সো লিনিয়াৰলি ইন্ডিপেন্ডেন্ট কি হয় তো ইন্ডিপেন্ডেন্ট কেছটো মই ইয়াত কৈ নিদু সৰি মই ইয়াত লিখি নিদু বাট মই মুখেৰে কৈ দিছো তোমালোকে বুজি ল'ব পাৰিবা তো ইয়াৰ উলুটা যেটো ডেফিনিশন হ'ব হেতুই হ'ব লিনিয়াৰলি ইন্ডিপেন্ডেন্ট সেট অফ ফাংশনস দ্যাট মিন্স তোমালোকে n ফাংশনস হক তো সিমিলাৰ ওয়ে তোমালোকে লিখি ল'ব পাৰিবা মই কৈ দিলে the n functions y1 y2 dot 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 yn are said to be linearly at d নি লিখি li বুলি লিখি দিবা linearly independent if there exists scalar c1 c2 cn কিন্তু এই ক্ষেত্ৰত কি হ'ব not all are 0 নহব all are 0 ঠিক আছে then such that if this linear combination is equal to 0 then we say that this set of n functions are linearly independent ঠিক আছে সো এতিয়া আমি লিনিয়াৰ এলজেব্ৰা আৰু কিছুমান আমি কনসেপ্ট শিকি লওঁ তেতিয়া আৰু সেইবোৰ শিকি লোৱাৰ লগে লগে তোমালোকৰ এই ৰংস্কিয়ানৰ লগত ৰিলেটেড যিবোৰ থিওৰামছ আছে সেই থিওৰামছ প্ৰুভ কৰোতে সহায় হ'ব আৰু প্ৰুভবোৰ ধুনিয়াকে বুজি পাবা আৰু মুখস্থ নকৰাকে এক্সামত অহা যিবোৰ থিওৰামছ আছে প্ৰুভ কৰোতে তোমালোকৰ সুবিধা হ'ব ঠিক আছে আৰু এই যিখিনি কনসেপ্ট আছে মই তোমালোকক শিকাব গৈ আছো সেইখিনি কনসেপ্ট ৰিলেটেড টু সিস্টেম অফ হোমোজেনিয়াস
linear equations ঠিক আছে সোয়া সো মই এটা সাইডত লিখি লৈছো কাৰণ প্ৰুফটো কৰোতে এই কনসেপ্ট কিটাৰ দৰকাৰ হ'ব গতিকে মই সাইডত লিখি লৈছো এই কনসেপ্টখিনি তোমালোকে ভালকৈ মন কৰিবা ঠিক আছে সো লিনিয়াৰ এলজেব্ৰা কনসেপ্ট considers the system so দুটা homogeneous linear equations আমি consider কৰিলো a1x plus b1y equal to 0 and a2x plus b2y equal to 0 so this is taken as equation number 1 তো এই গুটেখিনি এই সিস্টেমটো আমি equation number 1 দি পেলাই ডিনোট কৰিছো ঠিক আছে এতিয়া সোয়া তোমালোকে জানা যে এই এনেকুৱা সিস্টেম অফ হোমোজেনিয়াস ইকুৱেচনক আমি ম্যাট্ৰিক্স ফৰ্মত কেনেদৰে লিখিব পাৰো ax = 0 বুলি পেলাই লিখিব পাৰো so this system is can be written in the form of matrix form and how so this system can be written in matrix form কেনেকে ax = 0 আৰু ইয়াতে a টো কি হয় a টো এই সিস্টেম অফ হোমোজেনিয়াস ইকুৱেচনৰ পৰা কনস্ট্ৰাক্ট কৰা কোএফিচিয়েন্ট ম্যাট্ৰিক্স হ'ব আৰু কেনেকে কনস্ট্ৰাক্ট কৰে জানাই তোমালোকে a টো কেনেকে কনস্ট্ৰাক্ট কৰিব পাৰা this a can be that means this matrix a can be constructed as by collecting all the coefficients of the variables x and y তো ফার্স্ট যদি তোমালোকে linear equation to consider kora ইয়াৰ পৰা তোমালোকে কোএফিচিয়েন্ট কিটা যদি रो वाइज কালেক্ট কৰা কি পাবা x ৰ কোএফিচিয়েন্ট a1 then y কোএফিচিয়েন্ট b1 and next যদি रो to সোৱা next रो to পৰা তোমালোকে কোএফিচিয়েন্ট বিলাক কালেক্ট কৰা x আৰু y কোএফিচিয়েন্ট কি হয় a2 then b2 so this will be the coefficient matrix for this given system of homogeneous equation ঠিক আছে এতিয়া ax = 0 বুলি কোৱা লগে লগে matrix ফৰ্মত লিখা লগে লগে কেনেকৈ লিখিম আমি তো ভালকে মন কৰা ax = 0 বুলি লিখো আৰু x টো কি হ'ব এই ভেৰিয়েবল কিটা x আৰু y তো ইয়াত কেনেকৈ লিখিম a1 b1 a2 b2 xy = 0 0 ঠিক আছে সো এনেকৈ আমি ম্যাট্ৰিক্স ফৰ্মত আমি লিখিব পাৰো ঠিক আছে সো এতিয়া চোৱা তোমালোকে তো আৰু অলপ আছে এতিয়া সোয়া ম্যাট্ৰিক্স ফৰ্মত আমি এনেকৈ ডিৰাইভ কৰিব পাৰো ম্যাট্ৰিক্স ফৰ্মত আমি এনেকৈ লিখিব পাৰো এতিয়া সোয়া এই ম্যাট্ৰিক্সটো কাৰণে অগমেন্টেড ম্যাট্ৰিক্সটো কি হ'ব তো এই ম্যাট্ৰিক্সটো কাৰণে অগমেন্টেড ম্যাট্ৰিক্সটো কেনেকৈ লিখা যায় অগমেন্টেড ম্যাট্ৰিক্স এনেকৈ লিখা যায় c = a partition b ঠিক আছে ইয়াতে b টো কি হয় জিৰ' ভেক্টৰ নাল ম্যাট্ৰিক্স বুলি কোৱা হয় ইয়াতে তো a কিমান a1 b1 a2 b2 partition b কি হয় 0 0 ঠিক আছে এতিয়া চোৱা ভালকে মন কৰিবা এইখিনি কথা তোমালোকে লিনিয়াৰ এলজেব্ৰা ইম্পৰ্টেন্ট কনসেপ্ট তোমালোকে জানিব লাগিব টু আন্ডাৰষ্টেণ্ড the theorems of Wronskian ঠিক আছে তো এটো অগমেন্টেড ম্যাট্ৰিক্স হয় এতিয়া চোৱা কেস কেটামান আছে ইম্পৰ্টেন্ট কেস কেটামান আমি কনস্ট্ৰাক্ট কৰিলো ঠিক আছে তো সেইখিনি জৰিয়তে তোমালোকে এই থিওৰামটো বুজিব পাৰিবা এতিয়া চোৱা if determinant a not equal to 0 that means এই সিস্টেম কিটাৰ কাৰণে এই সিস্টেমৰ ইকুৱেচন কিটাৰ কাৰণে যেটো আমি কোএফিচিয়েন্ট ম্যাট্ৰিক্স কনস্ট্ৰাক্ট কৰিছো a যদি not a লৈ পেলাই এই ম্যাট্ৰিক্সটো লৈ পেলাই যদি আমি determinant not equal to 0 পাম ঠিক আছে তো হেতু কাৰণে লিখা হৈছে if determinant not equal to 0 that is a is non singular and inverse exist ঠিক আছে যদি determinant not equal to 0 হৈ যায় তেতিয়া কি হ'ব ম্যাট্ৰিক্সটো নন সিঙ্গুলাৰ বুলি জানাই তোমালোকে আৰু এই ক্ষেত্ৰত a inverse টো এক্সিষ্ট হ'ব ঠিক আছে সো ইনভার্স অফ the matrix will be exist তোমালোকে পাইছিলা কি যে তোমালোকে a inverse কি বুলি পাইছিলা a inverse equal to determinant of a divided by adjoint of a বুলি পেলাই পাইছে ঠিক আছে যদি determinant
So sorry etu enege asile adjoint of A divided by so class 12 or paisila ki A inverse equal to the inverse of a matrix A equal to adjoint of A divided by determinant of A. Aru yate tomaloke soa A inverse to kete exist hobo jeta determinant A not equal to 0 hobo. So ami consider korisu ke jodi determinant of A jodi non zero hoy tetia ho matrix non singular hobo aru ei khetrot A inverse to exist hobo thik ase. Etia ei jitu system of homogeneous equations hoy that means ax equal to 0 equation number 1 ot jodi ami dui phale A inverse di operate kori du A inverse into A into x equal to ki hobo 0 into A inverse. So ultimately ki baba A inverse into so A inverse into A means ki hobo identity matrix hobo identity matrix or logot x puron korile kiman hobo x hobo equal to 0 hobo ঠিক আছে. এটা তোমালোকে ভালকে যদি সোয়া ইয়াত দেখা পাবা কি x equal to 0 পোৱা মানে means কি পালা তোমালোকে x y equal to 0 0 পাই গলা that means কি পালা তোমালোকে x equal to 0 পালা আৰু y equal to 0 পাই গলা. So that means যদি determinant not equal to 0 হয় সেই ক্ষেত্ৰত A inverse exist হয় আৰু A inverse exist হলে আমি A inverse এ যদি equation number 1 টো that means এই equation টো ax equal to 0 এই equation টো যদি আমি অপাৰেট কৰি দিও ultimately আমি কি পাম যে x equal to 0 পাম আৰু x equal to 0 means this is nothing but a column matrix xy and which is equal to the null matrix that means 0 0 and from here we have x equal to 0 and y equal to 0. So determinant not equal to 0 হৈ যোৱা মানে এই সিস্টেম টোৰ কাৰণে আমি কি পাম trivial solution পাম that means zero solution পাম ঠিক আছে এই কথাটো তোমালোকে. So in this case zero solution or trivial solution exist ঠিক আছে. So এটা কথা মন কৰিবা এই ইয়াৰ পৰা আমি কনক্লুজন টো কি দিব পাৰো determinant not equal to 0 হলে আমি ইয়াৰ পৰা কনক্লুজন দিব পাৰো যে in this case for a given system the trivial solution that is zero solution exists. So next important কথাটো হল so এইখিনি কনসেপ্ট জনাৰ পিছত theorems লা পঢ়লে তোমালোকৰ সুবিধা হ'ব. So এই কথাটো যদি আমি উল্টাকে কওঁ ঠিক আছে উল্টাকে কম মিন্স কেনেকে মই সহজভাৱে ক'বলৈ গৈ আছো তোমালোকে বস্তুখিনি বুজিবলৈ ট্ৰাই কৰিবা. এতিয়া চোৱা তোমালোকে এটা কথা গম পালা যে determinant not equal to যদি 0 হৈ যায় তেতিয়া হলে সিস্টেমটোৰ কাৰণে কি পোৱা তোমালোকে trivial solution পোৱা বা zero solution পোৱা. এতিয়া তোমালোকক মই যদি খুদু যে এই সিস্টেমটোৰ বাবে non trivial solution কেতিয়া এক্সিষ্ট কৰিব তেতিয়া তোমালোকে ইমিডিয়েট আনসাৰ কি হ'ব তোমালোকৰ ইমিডিয়েটলি কি আনসাৰ দিব কৰিব পাৰিবা. সো বাই observing this তোমালোকে কি আনসাৰ কৰিব পাৰিবা যে determinant এতিয়া যদি তোমালোকে কোৱা উল্টাকে কথাটো কোৱা determinant not equal to 0 হোৱাৰ লগে লগে তোমালোকে কি পালা zero solution পাবা ঠিক আছে. এটা তোমালোকে যদি মই খুদু যে এই সিস্টেমটোৰ বাবে then non trivial solution that means non zero solution কেতিয়া এক্সিষ্ট কৰিব তোমালোকে ইমিডিয়েট আনসাৰ কি হ'ব if determinant A equal to 0 then for the given system কি এক্সিষ্ট কৰিব non trivial solution exist কৰিব ঠিক আছে. সো এইখিনি ইম্পৰ্টেন্ট কনসেপ্ট লিনিয়াৰ এলজেব্ৰা হয় ঠিক আছে আৰু এই কনসেপ্টখিনি আমি এপ্লাই কৰিম ঠিক আছে. এই কনসেপ্টখিনি এপ্লাই কৰি আমি কি কৰিম এই কনসেপ্টখিনি এপ্লাই কৰি আমি যিবোৰ মানে যিবোৰ থিওৰামছ আছে Wronskianৰ লগত সেইবোৰ আমি প্ৰুফ কৰিম. আজি এটা থিওৰাম প্ৰুফ কৰি দিম নেক্সট আমি ভিডিঅ'টোত আৰু এটা থিওৰাম নেক্সট এটা ইম্পৰ্টেন্ট থিওৰাম আমি প্ৰুফ কৰিম ঠিক আছে. সো আজি যিটো থিওৰাম হয় ইম্পৰ্টেন্ট থিওৰাম ডিসকাস কৰিব গৈ আছো ভালকে মন কৰিবা এই থিওৰামটো কি হয় তোমালোকে থিওৰাম two solutions y1x and y2x of the D that means differential equation a naught x y double dash plus a1x y dash plus a2x y equal to 0 where a naught x non-zero for all x belongs to the interval AB which is any arbitrary real interval
So দিয়া আছে কি চোৱা ভালকে are linearly dependent. That means two solutions y1 and y2 of the differential equation this, that is a naught x y double this plus a1x y this plus a2x y equal to 0, where a naught x not non-zero for all x belongs to any arbitrary real interval a b, are linearly dependent. It is linearly dependent hobili dia ase, are linearly dependent if and only if. So I double f means if and only if. So necessary and sufficient condition হিসাবে আমি এটো প্রুভ কৰিব লাগিব। সো আমি দুটা ওয়েট প্রুভ কৰিব লাগিব, ঠিক আছে? if কি দিয়া আছে ভালকে মন কৰিবা, if they are Wronskian, if they are Wronskian is identically 0. So theorem to কি কৈছে আমাক যে দুটা সলিউশন আমি যদি এই ডিফারেন্সিয়াল ইকুয়েশনটোৰ পৰা কনসিডার কৰো, that is y1x and y2x, আৰু এই সলিউশন দুটা কি হ'ব বুলি দিয়া আছে, এই সলিউশন দুটা লিনিয়াৰলি ডিপেন্ডেন্ট হ'ব বুলি পেলা দিয়া আছে কেতিয়া, if and only if কেতিয়া দিয়া আছে যেতিয়া Wronskian is identically 0. that means এটা if and only if condition আছে, তো আমি প্রুফ কৰিব লাগিব কি, বেসিক্যালি আমি কৰিব গৈ আছো কি যে আমি ফার্স্ট কনসিডার কৰিম যে this y1 and Wronskian this y1 are linearly independent বুলি কনসিডার কৰিম, দুটা ওয়ে প্রুফ কৰিব লাগিব, ঠিক আছে? তো কি কৰিব লাগিব, আমি এই y1 আৰু y2x ক আমি ফার্স্ট কনসিডার কৰিম linearly dependent বুলি পেলাই, আৰু linearly dependent বুলি পেলাই কনসিডার কৰি আমি দেখাব লাগিব কি Wronskian to identically 0 বুলি দেখাব লাগিব। আৰু উল্টাকে যদি কও, কনভার্সলি যদি কও, আমি কি প্রুফ কৰিব লাগিব যে Wronskian to যদি identically 0 হয় তেনেহলে আমি দেখাব লাগিব যে এই y1 and y2 these two solution of this given differential equation is linearly dependent. So আমি ইমানখিনি শো কৰিব লাগিব। সো এতিয়া মই এটো থিওৰামটো মুছি দিম, এটা প্রুফটো আমি কৰিম, আৰু এই প্রুফটো কৰিম আমি দুটা পাৰ্টত। One will be the necessary condition for this theorem and another will be the sufficient part of this theorem, ঠিক আছে? তো proof to show the condition is necessary, the condition is necessary, the condition to necessary, that means কি কৰিব লাগিব necessary condition মই অলপ আগতে ক'লো যে আমি let consider কৰিম যেটো ডিফারেন্সিয়াল ইকুয়েশন দিয়া আছে, আমাক কি দিয়া আছে, আমাৰ ডিফারেন্সিয়াল ইকুয়েশন দিছে a naught x y double this plus a1x y this plus a2x y equal to 0 দিয়া আছে এই ডিফারেন্সিয়াল ইকুয়েশন। সো আমি ফার্স্ট কনসিডার কৰিম a1x and y1x and y2x are two linearly dependent solutions of the given differential equation. আমি কনসিডার কৰিম কি যে y1 and y2x are two linearly dependent solutions of the given differential equation, that is this, ঠিক আছে? সো এই ডিফারেন্সিয়াল ইকুয়েশনটোৰ দুটা সলিউশন হয় বুলি ধৰিছো, লিনিয়াৰলি ডিপেন্ডেন্ট সলিউশন হয় বুলি ধৰিছো। এতিয়া আমি ইয়াৰ পৰা আমি কি শো কৰিব লাগিব, ইয়াৰ পৰা আমি শো কৰিব লাগিব যে the Wronskian will be identically 0, that means w2x, that means Wronskian is identically 0 to show কি আমি কি শো কৰিব লাগিব, to show আমি কি শো কৰিব লাগিব, by considering these two solutions of these two solutions of the differential equation a naught x y double this plus a1x y this plus a2x y equal to 0 consider কৰিবলৈ আমি শো কৰিব লাগিব যে the Wronskian will be identically 0, that means এই দুটা সলিউশনের যদি আমি Wronskian to কনস্ট্রাক্ট কৰি কেনে কনস্ট্রাক্ট কৰিম y wx কি হ'ব y1 y2 and y1 dash and y2 dash, আৰু কেনেকৈ কনস্ট্রাক্ট কৰে মই অলপ আগতে শিকাই গৈছো তোমালোক ধুনীয়াকৈ, ঠিক আছে? আমি এটো শো কৰিব লাগিব। এতিয়া চোৱা আমি কনসিডার কৰিছো কি, আমি এজিউম কৰিছো কি y1 and y2x are two linearly dependent solution of the given differential equation, আৰু linearly dependent হলে linearly dependent set কি হয়, set of functions কি হয় মই অলপ আগতে এক্সপ্লেইন কৰিছো যে দুটা সলিউশন বা এনটা সলিউশন আমি linearly dependent solution কেতিয়া কম, if there exists some scalars c1 c2 ... cn which not all are equal to 0 and such that the linear combinations of the given n functions will be 0, that means c1 y1 plus c2 y2 ... plus cn yn equal to 0. so ইয়াত দুটা আছে, দুটা সলিউশন আছে, দুটা সলিউশনৰ কাৰণে লিনিয়াৰলি ডিপেন্ডেন্সি কাৰণে কন্ডিশনটো কি হ'ব,
So then আমি লিখিম there exists constants scalars বুলি ক'ব পাৰা c1 c2 not both 0 কাৰণ গোটেইকেইটা 0 হ'ব নোৱাৰিব এটা 0 হ'লে প্ৰবলেম নাই বাট গোটেইকেইটা 0 হ'ব নোৱাৰিব কাৰণ linearly dependent বুলি কোৱা আছে not all 0 such that c1 y1 plus c2 y2 equal to so ইয়াতে এটা কাম কৰা c1 y1 x বুলি দিয়া যেহেতু it is a function of so নিদিলেও প্ৰবলেম নাই ঠিক আছে c2 y2 x equal to 0 হ'ব so this is by the definition of linearly dependent of a given set of functions ঠিক আছে এটা সোয়া ইয়াক আৰু এটো কাৰ কাৰণে হোল্ড কৰিব for all x belongs to the arbitrary chosen interval ab আৰু ইয়াক ইকুৱেশ্যন নম্বৰ 1 দিয়া এটা যদি এই ইকুৱেশ্যন নম্বৰ 1 টোক যদি আমি with respect to x আমি ডিফাৰেন্সিয়েট কৰি দিও কি পাম c1 y1 dash x পাম plus c2 y2 dash x পাম equal to আমি 0 পাম and this again going to be whole for all x belongs to the open interval that means arbitrary open interval ab so this is taken as equation number 2 ঠিক আছে এটা তোমালোকে যদি অবজার্ভ কৰা দেখিবা যে আমি এই দুটা ইকুয়েশন পালো these two equations are nothing but system of linear homogeneous equation তোমালোকে দেখিবা কাৰণ এটা সোয়া c1 y1x plus c2 y2x equal to 0 তো এটা linear ফর্মত আছে তো সো system of linear homogeneous equation right hand side to 0 হৈ আছে গতিকে তোমালোকে যদি অবজার্ভ কৰা দেখিবা যে এটো এটা linear system of homogeneous equation হয় ঠিক আছে তো that means মই কব এটা ইকুয়েশনে ৰিপ্ৰেজেন্ট কৰা নাই এই দুটা ইকুয়েশন লগ লগাই দিলে তোমালোকে কি পাবা দুটা ইকুয়েশন চোৱা ax = 0 টাইপৰ হৈ আছে তো ম্যাট্ৰিক্স থিওৰি পৰা এই কথাটো বুজু যে ax = 0 টাইপৰ যদি সলিউশন বিলাক থাকে আমি ইকুয়েশনস বিলাক থাকে তাক আমি কি কম সিস্টেম অফ হোমোজেনিয়াস লিনিয়াৰ হোমোজেনিয়াস ইকুয়েশন বুলি কম তো এটা সোয়া এই দুটা মিলি পেলাই এটা সিস্টেম ৰিপ্ৰেজেন্ট কৰিছে আৰু that system will be nothing but system of linear homogeneous equation এটা সোয়া এটা তোমালোকে ইয়াৰ পৰা তোমালোকে সোয়া এই linear homogeneous system টুক আমি দুটা ধৰণে আমি লব পাৰো ঠিক আছে দুটা ধৰণে আমি কনস্ট্ৰাক্ট কৰিব পাৰো সো এটা ওয়ে হৈছে তোমালোকে ইয়াতে যেটো কোএফিশিয়েন্ট ম্যাট্ৰিক্স হয় এই কোএফিশিয়েন্ট ম্যাট্ৰিক্সটো তোমালোকে জাস্ট y1 y2 এই দুটা সলিউশনছৰ তোমালোকে কোএফিশিয়েন্ট কিটা কালেক্ট কৰি পেলাই তোমালোকে সেই এক ম্যাট্ৰিক্সটো কনস্ট্ৰাক্ট কৰিব পাৰা কোএফিশিয়েন্ট ম্যাট্ৰিক্সটো নতুবা তোমালোকে c1 c2 দুটা ভেৰিয়েবল বিলা হিচাপে কনসিডাৰ কৰি পেলাই তোমালোকে কোএফিশিয়েন্ট মেথডটো কেনেদৰে কনস্ট্ৰাক্ট কৰিব পাৰা y1x y2x এইকিটা c1 c2 যিকিটা কোএফিশিয়েন্ট হ'ব that means c1 c2 যদি ভেৰিয়েবল হিচাপে কনসিডাৰ কৰা তোমালোকে ইয়াৰ কোএফিশিয়েন্ট বিলা কি পাবা y1x আৰু y2x গতিকে তোমালোকে c1 c2 যদি ভেৰিয়েবল হিচাপে কনসিডাৰ কৰি এই 1 আৰু 2 থকা ইকুৱেশ্যন দুটা যদি কালেক্ট কৰি এটা সিস্টেম বনোৱা তেনে হলে তাৰ পৰা তোমালোকে যেটো কোএফিশিয়েন্ট ম্যাট্ৰিক্স কি পাবা by treating c1 and c2 are variables বুলি যদি ধৰা ইয়াৰ বাবে তোমালোকে a matrix to কি পাবা just y1 y2 y1 dash y2 dash পাবা এবাৰ কোএফিশিয়েন্ট matrix তো এনেকুৱা হ'ব ঠিক আছে তো ভালকে বুজিবলৈ ট্রাই কৰিবা আৰু যদি তোমালোকে y1 y2 কে যদি ভেৰিয়েবল বুলি ধৰা তেতিয়া হলে কোএফিশিয়েন্ট matrix কি হ'ব c1 c2 c1 and c2 হ'ব ঠিক আছে তো এটোৱে এটা কি ৰিপ্ৰেজেন্ট কৰি আছে এই ইকুৱেশ্যন দুটাই কি ৰিপ্ৰেজেন্ট কৰি আছে তোমালোকে ভালকে মন কৰা এটা ৰিপ্ৰেজেন্ট কৰি আছে এই দুটাই 1 আৰু 2 এ এটা সিস্টেম অফ লিনিয়াৰ হোমোজেনিয়াস ইকুৱেশ্যনস ৰিপ্ৰেজেন্ট কৰি আছে আৰু এই ক্ষেত্ৰত আমি এই পাৰ্টিকুলাৰ যেটো প্ৰুফ হয় সেই প্ৰুফটোৰ ক্ষেত্ৰত আমি এই সিস্টেম দুটাক আমি ভেৰিয়েবল কনসিডাৰ কৰিম ইয়াতে কি c1 c2 দুটাক এই স্কেলাৰ দুটা আমি ইয়াতে কি কনসিডাৰ কৰিম এজ এ আমি ভেৰিয়েবল কনসিডাৰ কৰি পেলাই এই দুটা ইকুৱেশ্যন লগ লগাই যেটো সিস্টেম কনস্ট্ৰাক্ট কৰিম তাক আমি লিনিয়াৰ হোমোজেনিয়াস ইকুৱেশ্যন বুলি পেলাই আমি কনসিডাৰ কৰিম এতিয়া এটা কথা তোমালোকে ভালকে মন কৰিবা ইয়াতে ইম্পৰ্টেন্ট পইণ্টস টু বি নোটেড এটা সোৱা c1 আৰু c2 এই স্কেলাৰ দুটাৰ ক্ষেত্ৰত এই যে দুটা কনস্ট্যান্ট হয় সেইকিটাক আমাক এই স্কেলাৰ কিটা c1 c2 দুটাক আমাক কি দিয়া আছে তাৰ ওপৰত এটা কন্ডিশন ইম্পোজ কৰা আছে যে নট all are equal to 0 that means c1 আৰু c2 simultaneously 0 হ'ব নোৱাৰে ঠিক আছে যদি এটা 0 হয় এটা নন 0 হ'ব লাগিব কাৰণ লিনিয়াৰলি ডিপেন্ডেন্ট হয় এই সলিউশন দুটা y1 আৰু y2 যে দুটা সলিউশন হয় of the differential equation this তো গটিকে c1 আৰু c2 দুটা simultaneously 0 হ'ব নোৱাৰে গটিকে simultaneously যেহেতু 0 হ'ব নোৱাৰে যদি
গতিকে এই ইকুৱেশ্যন 1 আৰু 2 দুটাই কেতিয়াও নন জিৰ' সলিউশনছ এই ইকুৱেশ্যন দুটাই কেতিয়াও আমি ক'ব পাৰিম যে ইয়াৰ পৰা কেতিয়াও কিহতে নন জিৰ' জিৰ' সলিউশন পজেছ নকৰে ঠিক আছে তো সেই কথাখিনিকে আমি এতিয়া লিখিব লাগিব ঠিক আছে তো ধুনীয়াকৈ লিখি দি আছোঁ তোমালোকে ভালকৈ চাই লোৱা since C1 and C2 cannot be 0 simultaneously so the system of simultaneous equation 1 and 2 possess non-zero solution. That means zero solution হিহঁতৰ থাকিব নোৱাৰে কাৰণ দুইটাই C1 C2 দুইটা simultaneously কেতিয়াও জিৰ' নহয় এটা জিৰ' হ'ব পাৰে বা এটা নন জিৰ' হ'ব গতিকে possess non-zero solution ইহঁতৰ ক্ষেত্ৰত non-zero solutions থাকিব ঠিক আছে non-zero solutions that means non-trivial solutions এতিয়া ইয়াতে কথাটো হ'ল যেহেতু এই সিস্টেম দুটা কি আছিল আকৌ এবাৰ মই লিখি দিছো তেতিয়া তাতে কনফিউজন নহয় তোমালোকৰ সিস্টেম দুটা কি আছিল C1 y1x C2 y2x = 0 আছিল আৰু আছিল কি C1 y1 dash x plus C2 y2 dash x = 0 আছে গতিকে এই সিস্টেম দুটা কেতিয়াও কি কৈছে নন জিৰ' সলিউশনছ দ্যাট মিন্স জিৰ' সলিউশন কেতিয়া পজেছ নকৰে দ্যাট মিন্স ইহঁতৰ ক্ষেত্ৰত নন জিৰ' সলিউশনছেই থাকিব কাৰণ C1 আৰু C2 দুটা কি হয় সাইমালটেনিয়াছলি জিৰ' নহয় ঠিক আছে দিছ ইজ ডিউ টু দ্য ফেক্ট দ্যাট কোনটো ফেক্টৰ কাৰণে হৈছে এইটো যে যেহেতু y1 আৰু y2 আমি কি ধৰিছো ফাৰ্ষ্ট কেছটো এজ এ লিনিয়াৰলি ডিপেন্ডেন্ট সলিউশনছ অফ দ্য গিভেন ডিফাৰেনশিয়েল ইকুৱেশ্যন হিচাপে আমি কনসিডাৰ কৰিছো ঠিক আছে এতিয়া চোৱা ইয়াতে নন জিৰ' সলিউশন যেতিয়া থাকে এই দুটা সলিউশনৰ এই দুটা সাইমালটেনিয়াছ লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কাৰণে যেতিয়া নন জিৰ' সলিউশন থাকিব দ্যাট মিন্স নন ট্ৰিভিয়েল সলিউশন থাকিব তাৰ কাৰণে কণ্ডিশ্যনটো আমি অলপ আগতে লিনিয়াৰ এলজেব্ৰা কনসেপ্টৰ পৰা আমি অলপ আগতে শিকি ৰাখিছিলোঁ আৰু সেই কনসেপ্টটো কি আছিল যে এই ক্ষেত্ৰত নন জিৰ' সলিউশন যেতিয়া পজেছ কৰে এই ক্ষেত্ৰত কি হয় ডিটাৰমিনেণ্টটো কি হৈ যায় ডিটাৰমিনেণ্ট কি হয় ইকুৱেল টু 0 হৈ যায় ঠিক আছে তো ডিটাৰমিনেণ্ট কাৰ 0 হ'ব যিটো কোএফিচিয়েন্ট মেট্ৰিক্স হয় তো অলপ আগতে আমি দেখুৱাইছিলোঁ দ্যাট মিন্স এই ক্ষেত্ৰত তোমালোকে চোৱা মই লিখি ৰাখিছিলোঁ কোনখিনি লিখিছিলোঁ মই দেখাইছোঁ চোৱা ইফ ডিটাৰমিনেণ্ট a = 0 দেন ফৰ এ গিভেন সিস্টেম হেজ নন ট্ৰিভিয়েল সলিউশন দ্যাট মিন্স কাৰ ডিটাৰমিনেণ্ট ইকুৱেল টু 0 হৈ যায় এই সিস্টেমটো চোৱা a1x a b1y = 0 a2x + b2y = 0 এই সিস্টেমটোৰ যেটো কোএফিচিয়েন্ট মেট্ৰিক্স হয় কোএফিচিয়েন্ট মেট্ৰিক্সটো কি হয় a1 b1 a2 b2 এই কোএফিচিয়েন্ট মেট্ৰিক্সটোৰ ডিটাৰমিনেণ্ট ইকুৱেল টু 0 হৈ যায় যেতিয়া এই ডিফাৰেনশিয়েল এই যেতিয়া সিস্টেম অফ লিনিয়াৰ হোমোজেনিয়াছ ইকুৱেশ্যন কেইটাৰ বাবে কি থাকে নন ট্ৰিভিয়েল সলিউশন এক্সিষ্ট কৰে ঠিক আছে সো এই কনসেপ্টটো যদি ইউজ কৰো ইয়াতে কোএফিচিয়েন্ট মেট্ৰিক্সটো কি হ'ব মই কৈছো যে C1 C2 দুটাক আমি এজ এ ভেৰিয়েবল কনসিডাৰ কৰিবলে আমি এই সিস্টেমটোক এজ এ লিনিয়াৰ হোমোজেনিয়াছ ইকুৱেশ্যন হিচাপে ট্ৰিট কৰিব পাৰো সো ইয়াৰ বাবে কোএফিচিয়েন্ট মেট্ৰিক্সটো কি হ'ব a = কি হ'ব ইয়াতে কোএফিচিয়েন্ট মেট্ৰিক্সটো কি হ'ব a = y1x y2x and y1 dash x then y2 dash x ঠিক আছে সো এই কোএফিচিয়েন্ট মেট্ৰিক্স এই সিস্টেমটোৰ কাৰণে কোএফিচিয়েন্ট মেট্ৰিক্সটো কি হ'ব y1x y2x y1 dash x y2 dash x গতিকে সো ইয়াতে তোমালোকে ইয়াত লিখিব পাৰিবা যেহেতু ইয়াৰ কাৰণে এই সিস্টেম দুটাৰ কাৰণে নন ট্ৰিভিয়েল সলিউশন এক্সিষ্ট কৰিব সো therefore তোমালোকে কি লিখিব পাৰা আমি কি পালো since C1 and C2 cannot be 0 simultaneously the system of equation 1 and 2 possess non-trivial solutions বা non-zero solution therefore we have আমি কি লিখিব পাৰো we have determinant of the coefficient matrix equal to 0 হ'ব so এই সিস্টেমটোৰ ডিটাৰমিনেন্ট টু 0 কিয় কাৰণে 0 হ'ব মই এখিনি এক্সপ্লেইন কৰি ৰাখিছিলো লিনিয়াৰ এলজেব্ৰা কনসেপ্টটো তো এই ৰাইট হ্যান্ড সাইডত লিখা আছে তোমালোকে ক্লিয়াৰলি দেখা পাইছা সো এই ডিটাৰমিনেন্টটো 0 হৈ যোৱা মানে মিন্স কি তো ডিটাৰমিনেন্ট কি 0 হৈ যোৱা ডিটাৰমিনেন্ট C1 C2 এজ এ ভেৰিয়েবল ট্ৰিট কৰিলে এই সিস্টেমটো কি হৈ যাব লিনিয়াৰ হোমোজেনিয়াছ সিস্টেম অফ ইকুৱেশ্যনছলৈ ট্ৰান্সফৰ্ম হৈ যাব আৰু ইয়াৰ কোএফিচিয়েন্ট মেট্ৰিক্সটো কি হ'ব তোমালোকে দেখিছা a = y1x y2x y1 dash x and y2 dash x গতিকে a ঠাইত আমি কি লিখিম ডিটাৰমিনেন্ট a ঠাইত কি লিখিম y1x y2x
y1 dash x then y2 dash x which is equal to 0 right আৰু ইয়াৰ পৰা তোমালোকে দেখিছা this is nothing but a Wronskian for the given system of equations that is y1 and y2x for the given differential equation a naught x y double dash x plus a1x y dash plus a2x y so this is nothing but the Wronskian for the given solution that is y1x and y2x for the given differential equation হৈ গল so theorem to eta part done হৈ গৈছে that means আমি to the given solutions so that means y1 and y2x আমি সেই solution kita linearly dependent considers kori aru linearly dependent series to concept or he concept use kori ami show kori dilu je the Wronskian for the given solution that is y1 and y2x are identically 0 so এটা আমি converse part to যেটো sufficient part হয় sufficient part to prove কৰিম আৰু sufficient part to আমি কি prove কৰিম by assuming in the sufficient part we are going to suppose the Wronskian for the given system for a given solution that is y1 and y2x are identically 0 and by assuming this we are going to show what the solutions that is y1x and y2x are linearly dependent okay so let us prove the another part of this theorem that is the converse part of this theorem